নমস্কাৰ, মই অভিজিতা বৰঠাকুৰ, মই তিনিচুকীয়াৰ নিবাসী, মই দ্বাদশ শ্ৰেণীত পঢ়ি আছো। নমস্কাৰ, মই শ্ৰী নিতুৰাজ গগৈ, মই সৰুপথাৰ পৰা কৈছোঁ। নমস্কাৰ, মোৰ নাম জয়শ্ৰী কোঁৱৰ, মোৰ ঘৰ গোলাঘাটত, মই বৰ্তমান দ্বাদশ শ্ৰেণীৰ ছাত্ৰী। নমস্কাৰ, মোৰ নাম মৃগাংগা মণ্ডলা, মই গুৱাহাটীৰ পৰা আহিছোঁ। মোৰ নাম জিমণি কোঁৱৰ, মোৰ ঘৰ তিনিচুকীয়াত, মই ক্লাছ টেনত পঢ়ি আছোঁ। নমস্কাৰ, মোৰ নাম নমস্কাৰ, মোৰ নাম ৰাজকলিতা, মই ক্লাছ টুৱেলভত পঢ়ি আছো এতিয়া। নমস্কাৰ, মোৰ নাম তৌফিকুৰ ৰহমান, মই দ্বাদশ শ্ৰেণীৰ ছাত্ৰ। মই ক্লাছ ইলেভেনৰ পৰাই ইয়াত ফিজিক্স, কেমেষ্ট্ৰি আৰু বায়'ৰ ক্লাছবিলাক কৰি আহিছোঁ আৰু মই বহুত উপকৃত হৈছোঁ আৰু আমাৰ বাবে ছাৰহঁতে যি প্ৰচেষ্টা কৰিছে তাৰ বাবে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু ছাৰহঁতে প্ৰত্যেকটো কনচেপ্ট আমাক ধুনীয়াকৈ বুজাই দিয়ে আৰু আমাৰ যদি কিবা ডাউট থাকে তেতিয়া আমি ছাৰহঁতক হোৱাটছএপত মেছেজ কৰিলেও আমাক পাছত ধুনীয়াকৈ বুজাই দিয়ে। থেংক ইউ জ্ঞানম টিউশ্যন। মই ফাৰ্ষ্ট ইয়াৰৰ পৰা জ্ঞান টিউশ্যনত ক্লাছ কৰি আছোঁ আৰু এতিয়া ছেকেণ্ড ইয়াৰতো জইন কৰিছোঁ। কোভিড-19ৰ এই পেণ্ডেমিক ছিটুৱেশ্যনত জ্ঞানম টিউশ্যনে আমাক বহুত হেল্প কৰিছে। তাত অতি কম খৰচতে আমাক টিউশ্যনসমূহ প্ৰভাইড কৰিছে। জ্ঞানম টিউশ্যনৰ টিউশ্যন লৈ মই বহুত লাভান্বিত হৈছোঁ। আপুনি যদি টিউশ্যন লয় তেন্তে আপুনিও যথেষ্ট লাভান্বিত হ'ব বুলি মই বিশ্বাস কৰিছোঁ। মই জ্ঞানম টিউশ্যনৰ যোগেদি ছায়েন্সৰ অনলাইন ক্লাছ কৰি আছোঁ যাৰ দ্বাৰা মোৰ বহুতো উপকাৰ হৈছে। যিবোৰ অসমীয়া মিডিয়ামৰ ষ্টুডেণ্ট তেওঁলোকৰ বাবে জ্ঞানম টিউশ্যন বহুত লাভজনক কাৰণ তাতে অসমীয়াতে সকলোবোৰ বুজোৱা হয়, ইংলিছ মিডিয়াম হ'লেও অসমীয়াতে সকলোবোৰ বুজোৱা হয়। মই জ্ঞানম টিউশ্যনত ফিজিক্স কেমেষ্ট্ৰি ক্লাছবোৰ যোৱা বছৰৰ পৰাই কৰি আছিলোঁ। অনলাইন ক্লাছ কৰাৰ ফলত মই বহুত উপকৃত হৈছোঁ, কিয়নো অফলাইন ক্লাছবোৰ কোচিং চেণ্টাৰলৈকে কৰিব লাগে। অনলাইন ক্লাছ মই ঘৰৰ পৰাই কৰিব পাৰোঁ, লগতে সময়ো বহুত ৰাহি হয়। ছাৰতে সকলোবোৰ ডেফিনেশ্যন ভালদৰে বুজাই দিয়ে, লগতে প্ৰিভিয়াছ পেপাৰত অহা কুৱেশ্যন এনচাৰবোৰো চল্ভ কৰি দিয়ে। ছাৰতে ক্লাছটো কৰি শেষ হোৱাৰ লগে লগে আমাৰ ভিডিঅ'টো ডাউনলোড কৰি দিয়ে, যাতে ক্লাছত বুজি নোপোৱা বস্তুবোৰ আমি ভিডিঅ'টো চাই বুজি পাৰোঁ। আৰু লগতে অন্য কোচিং চেণ্টাৰৰ তুলনাত জ্ঞানম টিউশ্যনে অতি কম ফিজ লয়। মই এইবছৰ জ্ঞানম টিউশ্যনত জইন হৈছোঁ আৰু মই ঋতুপৰ্ণ ছাৰৰ ওচৰত কেমেষ্ট্ৰি ক্লাছ কৰি আছোঁ। সঁচাই বহুত বেছি ভাল লাগে ক্লাছটো, ছাৰে বহুত ভালকৈ সকলোবিলাক কথা আমাক বুজাই দিয়ে আৰু এইটো ছিটুৱেশ্যনত জ্ঞানম টিউশ্যনে যি আমাক সহায় কৰিছে তাৰ বাবে বহুত বেছি উপকৃত হৈছোঁ। আৰু শেষত জ্ঞানম টিউশ্যনৰ সকলো কৰ্মকৰ্তালৈ মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ।